সারে বিয়া পাতিব হন নাতে নাতে দোস্তিয়ার বিয়া করার কথা ভাবাই নাই আহুন দক আপনি কিবা গম পালি মোক জনব আর তা কথাও হবা পারে হে সুতিয়া মাস্তরে হে বান্ধবী তোকে বিয়া করার কিবা মাথা মাসছি নাকি এটা বেলেগ একটা কথাহে ভাবি আছো কি কথা এগারী মহিলাক মই পছন্দ করছো পছন্দ করব নালাগে ডাইরেক্ট বিয়া পাতি লোক তাকেই বিয়া পাতিম কিন্তু ডিভোর্স হওয়া না নহয় ডিভোর্স হব লাগবে তো তারপর হব বিয়া পাতি লম তিনটা লাও এক কেজি অরি পাঁচ কেজি মুটফল ওর আগতে নিলু এখনিত খুব বেশি গতাহিনী মিলি আপনার 150 হয় আগদিনার হাজিরাই দেখুন 150 বেশি সেই হিসেবে মালতী তো আটদিনে করলাক আর হাত বার মাছুর করল আক কোবানোরে আপনি কোম্বাই বসার দিন তো পড়িলা পড়ি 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 লম্বর বেলা খাই দেবলা আর কোম্বাই মুঠে পড়া নাই আকো পড়া নাই পরীক্ষা দিলা ও নম্বর বেলা সমানতকে বেশি কিয়া পরীক্ষা দিবা লাগে ভাল এইটু কিন্তু আপনি লাইক কথা কইছে দেই ও কাঙ্কে ঠাঠা কইছি রিক্সা বলা পিছল খালোহে পানীত পিছলিছি কুয়া পাট পানীত নিপিছলি আৰু কিহত পিছলিমে মানুহ কেতিয়াবা চাবানৰ ফেনতো পিছলি যায় বৰকে আজাৰ পাছি কৈছে হেনে মোৰ ফোনটো আনি দিয়কচোন এখেতক ফোন এটা কৰো আনো ৰব ও ডেকাদা ডেকাদা কি আই কালি স্কুলৰ ফিল্ডক আপুনি যাব না কিয় আই কাবাৰ ফুটবল খেলা আছে নেকি ফুটবল খেলা নাই হে কালি আপনার ভোলা কেরপার কথা লুকিতাই তোরাল যুদ্ধ খেলব না ডিউটি বললি তো এনাই দেখা পাম হর্মে বে কি করে আরু ও দেখাটা কালি মুখ ডিউটি পঠাব হই নালি তিনরে যুদ্ধ খান সাবা আমার মস্ত ইচ্ছা আছিলে মোরও তো মন আছে কথাল গুইতাই তোরাল ঘুরাবো মস্ত মজা লাগবো সাই এ আপনি গেলি আর মুখ কত পঠাব এ মেদামে বা আরু কি করে দেখাটা ও হর্মে কি বা কবা এ আমার যে আগর শখ এটা আছে তিনিআলি চকটো তাতে ৰমণী বোলা মানুহ এজনৰ চাহ দোকান এখন আছে চাহ দোকানখনৰ ঠিক কৰ্ণাৰটোতে আহত গছজোপাৰ তলত পাণ দোকান এখন আছে ঐ এখন মস্ত ভাল দোকান মেডাম কাছত তল না মস্ত ভাল লাগে তাতে চেঙেলীয়া ল'ৰা কেইটামানে আড্ডা দি থাকে আজি থমকি দি আহিছোঁ এদিন খুব পিটিব লাগিব হ'ব দা কি হ'ল ভিলাগা ক'লে যে নহয় হ'ব দা কথাগিলা ভাবি চিন্তি কৰিলে হ'ল কি ভাবি চিন্তি কৰিব লাগে সেইখন দোকানত গোটাই চাৰিখনমান গাঁৱৰ চলি লগ লাগে গোটাই ধনী ধনী ঘৰৰ চলি পিতাক দিলে গোটাই চবকে বাইক কিনি দিছি হেংকেতো আমাৰ হালিম কাকাই হৈৰা দিলা কেংকে আই আমাৰ হালিম কাকাই ঠেলা চলিছিল চলি বাইকৰ কাৰণে অক্ৰামে কৰি বাপাকৰ লগত কাজিয়া কৰিলা বৌ বন্ধন গোটৰ পৰা লোন ল'লাক পুতাকক বাইক কিনি দিব ও বাইক কিনবা যাওঁতে ৰাস্তাত ডাকাইতি হ'ল হালিম কাকাই ৰাতিক গেলি হৈৰা দিলা মাই গড ইয়াৰ ভিতৰত যে কোনোবা হালিমৰ পুতেক আছে সেইটো খাটাং এদিন ইয়ালে আনি খুব পিটিব লাগিব আলি চাহ নাচোন যোৱা অ ইত্যে দেও ৰব মেডাম অ মেডাম কালি স্কুলৰ ফিল্ডত মোক ডিউটি দিব দক কি আছে স্কুলৰ ফিল্ডত হাও কঁঠাল গুটি আৰু ভোলাগাৰ বা তৰাল যুদ্ধ কাইলে নেকি অ ই কিন্তু সম্ভালিব নোৱাৰিব দা মই ডিউটি কৰিব লাগিব তাতে কোনেও যাব নালাগে তেওঁলোকে থানাৰ পৰা কোনো পাৰ্মিশ্যন লোৱা নাই যদি কিবা অঘটন ঘটে তিনিওকে আনি লকআপত ভৰাই দিম কোনো কথা নাই মই ডাইৰেক্ট কেছ দি দিম ও কেছ দিবা নালগে দাদা আমাৰ মাইদিয়াৰ এটা দম দিব সব ঠিক হৈ যাব ৰবা অকে দম দিবা নৰ তাকে মই কিন্তু বহি নাথাকো মই থানালৈ যাম আৰু কেছ দিমে এ ৰব জি দে দি ঠিকব আগতে মোক কাইনিটো ভালকে বুজি পাবা দেখচোন অ আচ্ছা হকিয়নি কি হৈছিল মোক ভালকে বুজা কচোন মই কুৱা পাৰলে বাচন ধুবলৈ গৈছিলো সি আমালি সিফালৰ পৰা মোক কিবা কিবি কৈ আছিল ও কুৱাৰ পাৰৰ পৰাই আপুনি কিবা গালি পাইছিল নেকি তাই কিবা ক'লেতো মই কিবা ক'বই লাগিব আচ্ছা আচ্ছা চব বুজি পালো কুৱাৰ পাৰ আৰু ৰাস্তা মাজত আছে বেৰাখান বেৰাখানৰ সিফালে আছে হেৱালি আৰু ইফালে আছে তুমি
গালি পাৰাবাৰি চলি আছে তাৰ পিছত কি হল কচোন শেৱালিয়ে কলে সাহস আছে যদি তই বাটলৈ ওলাই আছোন ময়ো কলো তোৰ সাহস আছে যদি ভিতৰলৈ সোমাই আছোন সেই বুলি কওঁতে তাই শিলগুটি এটা লৈ টপিয়াই মোৰ গালৈ দলিয়াই দিলে নহয় শিলগুটিৰ পৰা বাচিবলৈ গৈ মই পিছলি পৰিলো চাওক চাওক কেনেকে হিষ্ট পুষ্ট মানুহজনী ঘাইল কৰি পেলালে মই কি কেছ নিদিয়াকে বহি থাকিম আপোনালোকৰ বুজিনা মই যাওঁ ৰব আইটি কি কারবাৰ হা ও একেলগে ভাত খাম তু নাই খাবা হাহে দি আমি খাম ব্রয়লারে দি এটা আমার সাইড গেলি নহব এ দুটা আনবা এটা হত আজিকালি 400 টাকা লাগে না তু নাই এটা কাম করবি তু নাই 400 টাকা দিবি মানে এটা হা আনবি এ এটা আইডি হব হা ও এটা হা দুজনে খালি পেট রখব ও এটা হা বানু চাইরু খাম বেশি কম হান পালি ও দালি 120 টাকা এক কেজি ব্রয়লার পায় আনি ভাজিম ঐ মজা হব ও গৰবাটা মাল নাখবা কিন্তু ৰাতি এ এনাই খাবা নালগে দেচোন মই নাওমান লম ই বেটা মাল খাওৰু এক থাপ্পাৰ মাৰিম মই কি খাবা নৰু মই কিবা খেলিম নেকি মই কিবা ৰেফাৰি হে ঐ জি হ হৈ থাকি বুঝতে কৈ আমাৰ আগত মাল খাবা নৰা কিবা কাৰণত মাল খালি আমাৰ আগত আমাৰ লোভ হুমে যাব যাতা হৈ যাব দুখু ও গৰবাটা আৰু এটা কথা কিন্তু দেই এই চাইল লিটামান গাখীৰ আনি খাবা দিয়া তাৰমানে ইত্তাৰ পৰা যদি পিয়া লাগে গাখীৰ খাবা তেতিয়াহে বল পাবা আপনি মোৰ সব বস্তুগুলা লবা লাগিব লগত রাখবা লাগবে জানাই ধরক পানির বটলটো গ্লাসটো মোৰ লগত থাকা পয়সা গিলা বিড়ি মুঠা দেশলাটো সব লগত রাখবা লাগবে সকলো রাখিম কিন্তু এটা বস্তু মই নাৰাখো কি জতা আপোনাক জোতা মই কিয় ল'বা দিম কি কথা কয়হে আপুনি জোতা লোৱাত মোৰ আপত্তি নাই আমি জ্যেষ্ঠ নাগৰিকৰ জয় হ'বই লাগিব জোতা চেণ্ডেল সকলো ল'ম কিন্তু কিন্তু কি বিৰিমুঠি আৰু জুই চলাত মই লোৱাত নাই দেই আপুনি ৰজাৰ দৰে তল যুদ্ধ কৰিবলৈ যাব কিমান মানুহ চাবলৈ আহিব আপুনি যদি বিৰি সুপি থাকে কম বেয়া হ'ব নে দেখিবলৈ এৰি এৰি বিৰি নাখকে থাকিবাই নৰো হে ফল এৰি সৰুতে একেবাৰে সৰুতে চুৰগুৰি খাইছিলোঁ আমাৰ চানাপিতিৰ খুৰীটোৰ নাম আছিল সুবালা সুবালা খুৰীৰ পৰাই বিৰি চুৰ কৰি খাইছিলোঁ হে ফল অ আপুনি বিৰিও চুৰ কৰি খাইছিল চুৰ কৰি খাইছিলোঁ এৰি আমাৰ সুবালা খুৰী অ তামাম বিৰি খাইছিল এৰি ঢেঁকি দি থাকে এনেকৈ ফচ ফচকৈ বিৰি টানি থাকে জানানে হৰমায়া মইতো বাহিৰতে থাকো স্কুল ডিউটি আৰু টিউচন ডিউটি এওঁ ঘৰত অকলে থাকে যে এটা কাম কৰিবা হৰমায়া এ তুমি ঘৰক যতে স্কুটাৰখন বাটতে ৰখে বোলে তাইক দুটা দম দি যাবা অ ভোলা হৰমায়াই কি কৰিব লাগে তই সিমান দিয়ে দিবা নালগে বান্দান মেদামে জানে নহয় কি কৰিব লাগে এ হৰমায়া শেৱালি বোলা আপি তোক মাতি আনো না কি হা কিবা এটা কৰিম ৰব মোক চিন্তা কৰিব দিয়ক আপোনালোক যাওকগৈ যাওক জলক জলক আপোনাৰ টেনচন নাই জলক তে হৰমায়া আমি যাওঁ দে ন যাওক আহোঁ দিয়া কিন্তু কথা হ'ল তোমালোকৰ ফালৰ পৰা শেৱালে ধমকি এটা নোখোৱালৈকে মই টেনচনত থাকিম এ হ'ব জলক এ কি কৰিব লাগে হৰমায়া কৰিব নহয় কিমান কামত থাকে অৰবা হঠাৎ কথা হ'লৈ এৰিয়া কালি 3টা বজাত স্কুলৰ ফিল্ডত গেলি আহিবা কিয় কালি যি হে ডেকাদা তপৰা মাতিছে কিয় আপোনাক কিবা সুধিছো মই হৈ দিয়ক ডেকাদা এটা কথা কওঁ বয়া নাপো এই দুটা মানুহে কথা পাতি থাকোঁতে মাজত যেতিয়া পাতকে মাতা স্বভাৱটো আছে আপোনাৰ এইটো বহুত বয়া জানে না অ বলা
হরমায় কলাক বলি তই সেই সুর কথা নকবি দে আমিও পুলিশের মানুষ মাথা চাথা গরম হয়ে থাকে কিনা খং উঠব পাক মারি মূরা চূড়া ছিঙি ফেলাম জেলকও যাম চাকরিও যাব আকান্দালি হব গোটাই হ্যাঁ মোলা ডাঙরিয়া যাওগে বলক ও দেখার কথা ভয় গালাক নাকি এ মানে ও পুলিশের ড্রেসজোর পিন্ধার পিছত এটু সবে করে ভিতরে ভিতরে কিন্তু মস্ত হয় তে হরমায় আমি আউ দা আই ভাগি দুটা জলক জলক বলক আহ দিয়া ও ম্যাডাম এনকে মাচ্ছি গতাই বিয়াকে মাচ্ছি যদি কি যে হব নহয় বুঝছো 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 মানে তই কি কবি আর ভোলাইটুক কি কবলৈ পঠিয়েছে মই বুঝি পাইছো তাকেতো এতিয়া মূল কথাটো ক কথা হল স্যার কম্পিটিশন এখন হলি তাতে একজন বিচারক লাগব লাগিব কিন্তু এজন বিচারক হলে নহব দুজন বিচারক লাগিব স্যার এজন বিচারক হলে হয় কি ছজন পিটি হয় ইয়াত ছজন পিটি করা মানুহ বহুত আছে গতিকে বিচারটো বৰ ঠিক নহব সেই কারণে মই কি ভাবছো জানা একজন বিচারক তই হ আর একজন হেচার হব তোক মই হাজু কৈছো ভাই এই বিচার ফিচারত মোক নেতানিবি বুঝছো নাই সময় যদি পাও এবার সাবলে যাম দর্শক হিসাবে সেটা বেলেগ কথা কিন্তু বিচারকর এখন না না ভাই না কাক কম ঘুরি আমি এলা কাম করব পার এজন হেডস্যার আর এজন মহন্তদাক বিচারক পাতি দে মহন্তদুরা কথা দুটো বেয়া পায় ভালে হয়েছে কঠালগুটিয়ে মহন্তদাক বেয়া পায় মহন্তদা আকৌ কঠালগুটিয়াক বেয়া পায় গতিকে তহঁতৰ ফলত টানিব ছজন পিটি আৰু মই ইমান বেয়াকৈ পৰিছিলোঁ উঠিবই পৰা নাছিলো ভগৱানৰ কৃপা মই পৰা বুলি যে আপুনি গম পালে হয় দক মই আইবাছ লৈ অলপ আগতে মই পৰা বুলি কেনেকৈ অনুমান কৰিলে ও ধমা আগে পৰিলাক না মস্তু ডাঙৰ শব্দ উলছিল পৰিলে তো মই ভাবছিলো ভূমিকম্প চুমিকম্প অহা বুলি যেই আপোনাৰ কেকেনি শুনলো ও তেহে অনুমান কৰিলো ও এইটো দেখোন সখীয়ানীৰ মাত ভূমিকম্প অহা বুলি ভাবিছিল পৰিলে ভূমিকম্প বুলি ভাবছিলো ইমানকৈ শব্দ হৈছিল নে ইয়ে দেহা তো ইমান শকত তাতে আৰু হাতত বাল্টিং চাল্টিন আছিল নাপাওঁ বাল্টিংটো হাততে আছিল সেইটোও পৰিলে সেই চাক এই মস্তু দেহাটোৰ লগত বাল্টিংটো পৰিলে ভূমিকম্পৰ দৰে শব্দ হবই দকচোন চাহ খাব না ইতা খাবলৈ মন আছিলে এতিয়াতো নোৱাৰোৱে আৰু হ'ব দক মই বানাই দিম আৰু ইতাতো চাহ ভাতৰ দায়িত্ব গিলা চব বুদেশ্বৰ দাৰ ওপৰতে পৰিল বহক আপুনি মোৰ লগত থানালৈ গৈ এইখন সহায় কৰি দি বৰ উপকাৰ কৰিলে কালিলে থাকিবি আকৌ নাথকি কক যাব হে এনে এৰা এৰি হলিও কালিতো মুঠে এৰিব নোৱাৰে তোমালোকৰ সেই তৰাল যুদ্ধখনত থাকিবলৈ গৈছো তা আপনি যি বন্যানীতে বন্যানী দি থাকক মই আৰু আপনি যাওক অ বুঢ়াই পচাই পাৰি কিবা হৈছে নেকি বাততে খবৰ ল'ব নালাগে গৈ পেলাই ঘৰত খবৰ ল'ব আহো কিবা বুজি পালাক না হেৰি হলা আৰু কেৰবা জিতব বুলি এই বুধেশ্বৰা খকে ধৰাই তান্দৰ ফেলা হৈছি গম পাব ফল ভোলাৰ এইটো বস্তু মই মস্ত বয়া পাওঁ কোনটো বস্তু কি কোনটো বস্তু হয় ৰাতিপুৱালি শিৱেনৰ বিয়া অ শিৱেনৰ বাবে কিত্তেক গেলি মেনত বহি আছে হলাৰো সেনেহেন নহৈছি অ ৰাতিপুৱালি যুদ্ধ আৰু এই বুধৰ লগত গৈছে থানাত কেছ দিবা নালকাক আমাৰ জেকমন ভাঙাৰ প্ৰয়োজন কিয় সেনকে কিয় কৈ আহে সখীয়ানী ইয়াতে আমাৰ ঘৰতেই আছে আমি যদি তানে বিপদে সহায় নকৰো কোনে কৰিব কি হৈছে ওৱাই হেঁতসকলে কৈ আছে আপুনি বোলে কিবা নালগা তামোলত জেং বান্ধি আছে ইতা কৰক কি কৰে নহয় কি ৰাতিপুৱালি যুদ্ধ অ তৰোৱাল খান আহিছে ইত্যা তই আৰু উৎসাহ কামত কিয় লাগিব লাগে কি কাম মইহে জানো শেৱালি কি বস্তু মইহে জানো আৰু যদি শিল মাৰি অ ঠিক মনত পিছি ভাই মাইকেল তো এটা কাম কৰিবিচোন আমি তৰোৱাল যুদ্ধখন কৰি থাকিম যে আমি ঘাটা হান পাবি শিল এটা লৈ পেলাই গুৰুৰ ভৰিত পেণ্ট দিবি অ বঢ়িয়া বুদ্ধি হ'ব এইগিলাখন দুই নম্বৰী নহ'ব দা এক নম্বৰী জিতিব লাগিব কি কলাক মেডাম মই যোৱাৰ পিছত সদৰ থানাৰ পৰা ৰহমান ছাৰে ফোন কৰিব পাৰে
তুমি কবা মই কিবা ইনভেষ্টিগেশনত ওলাই গৈছো মোৰ মোবাইল নম্বৰ কৰিব দিবা হ'ব দক মেডাম সচাই যাব নেকি মেডাম সচাই যাব মানে আপনি যে কলাকে কিবা ইনভেষ্টিগেশনত যাম বুলি আপনি ইনভেষ্টিগেশনত সচাই যাব না মই ৰমান স্যাৰক এনাই হেংকে কবা লাগিব বেছি পেক পেকা থাকাহে মই যি কৈছো তাকে কৰিবা অনমেয়া তুমি বয়াকৈ ফুচি গৈছো দা কালি কিন্তু তুমি নাগলি নহব মই নগলে নহব স্কুলৰ ফিল্ডত যি ভোলাগাৰ বা তৰাল যুদ্ধখান চাবা যি তুমি নাযাওঁ খুজিছিলা মই নাযাওঁ তো সেইবোলে মই কিয় যাম ও নাগলি নহব বেলেগ নাগলিও তুমি আৰু মিহিৰাম চুতীয়া যাবাই লাগিব কিয় এ বাহিৰত শুনিলো দেচোন কি শুনিলে তুমি আৰু মিহিৰাম চুতীয়া বিচাৰক বোলে হা কি তুমি কিন্তু কম মাথা মাৰা নাই দা কাৰপাৰা কিহৰ মাথায় এই যে চুতীয়া মাষ্টাৰৰ লগত ভৰমায়াক জাজ কৰি মাতিবা খুজছ কেনে বালি আইডিয়া এ আইডিয়া গুচি ফাই দিও হবাৰে ৰ মি গুৰমাটো বিচাৰ নকৰো বুলিয়ে কৈছি ভৰমায়া গেলি কি যাব খাটা ভৰমায়াটো কয় নাই তুমি একালগে যাওঁতে কৈ আহিবা লাগছিল এনাই মাতি আহিছো ৰচোন জাজ কৰা কথা কোৱা নাই নহ'লে এটা কাম কৰ ভাটিবেলা যাওঁতে দুখে যাই মাতি আহিবি অ হ'ল দা অ কৰিব দা অ বিচাৰক ফাইনেল কৰিলো হা দাস ছাৰক ক'লো কোনি দাস ছাৰে নিৰঞ্জন দাস ছাৰ কাকুৰি নিমন্ত্ৰণ কৰিলি তুমি দেখোন কলা চুতীয়া মাষ্টৰে নকৰি সেইকাৰণে ডাক্তৰক কলো তিনিটা বজাত আহি যাব হে ৰচোন ৰ কোন নিৰঞ্জন দাসে এ উঠি আহা মানুহ ঘৰা মাষ্টৰ জি চন্দনাখনে ফিৰি দিয়াগে যা কি কৈছো উঠা নাই অ বান্দাৰ তোৰ নিজৰ মামা হৰে তাক ডাঙৰ মানুহ বিচ্ছা যা ফিৰি দিয়াগে যা পটকে অ যা গেছাৰ নাই জি কি আগৰ বাদা মাটি ফেলে ফিৰং গেংগে হা মই ফিৰি আহো নেকি কি বুলি যাই ফেলে কম ছাৰ আপুনি নাহাতুই ভাল হ'ব নেকি হাজাৰ হওক তৰোৱাল যুদ্ধ কিবা অলপ খেলি মেলি হলি কেৰপাত আৰু ভলা দাই গলা কাটি দিব অ ভয় খাই নিজে নাহা হ'ব এই অকো নাই বকো নাই যাকে পাই তাকে পাইব কথা হ'ল নেকি মিছামিছি অ কাম নাই আৰ মিছামিছি এ কি হ'ল হে এ মানুহ আহা বৰ বদবাজিয়া কিবা এটা ৰাজহুৱা কাম পাতবা অ নিজৰ ভাগ ভতিজাক মাইমাক মাইমাক নি কুইৰাক কুইৰাক নি অ এইগিলাখনকে ডাঙৰ মানুহ পাতাৰ ধান্দাত থাকি কিবা কোনে কি কৰিলাক আমি যুদ্ধ কৰি মৰিম অ দালি কি কৈছে জান না অ নিজৰ মাইমা হওঁ ৰাখক অ ই বিচাৰক পাতাৰ ধান্দাৰ আছে ফিৰি আহিবা কৈছো বাপী অ ইতা টেকাক পাতব মাতি মৰাচোন কাবাক এই মিগুৰ বাইদেউ বেপাৰ কৰিব মোক টাকা দিছিল তাকে মাতবা কৈছো সি আৰু কেৰপাক নাহো বুলি কৈছি আৰু হৰমায়াক ক'বা লাগিব এ মাই ডিয়াৰ দাদা নেগলি দেখোন হৰমায়াও নাচব এ নহ'লে এটা কাম কৰো আমাৰ মাকে পাতি পেলাক আৰু যদি মাই নকৰে তে জয়কান্ত মামাকে পাতিব পাৰে এ মাথা নষ্ট নকৰিবা মিছা মিছি দেই বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ